নমস্কাৰ দৰ্শক, এষ্ট্ৰলজিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আমি বহু দিনৰ পৰা ভিডিঅ' বনাব পৰা নাই। কিছুমান ব্যক্তিগত কাৰণৰ বাবে মই ভিডিঅ' অলপ কৰিবলৈ সময় পোৱা নাই আৰু ভিডিঅ' কৰা হোৱা নাই। গতিকে আকৌ আমি ভিডিঅ'সমূহ বনাম বুলি আৰম্ভ কৰিছোঁ। মাজতে কেইদিনমান গেপ গ'ল, গতিকে তাৰ বাবে মই সকলোৰে আগত ক্ষমা খুজিছোঁ। এতিয়া অহা মাৰ্চৰ 1 তাৰিখে শিৱৰাত্ৰি, যিটো আমাৰ ভাৰতবৰ্ষৰ সকলো লোকৰ বাবে এটা অত্যন্ত শুভ দিন আৰু সকলোৰে বাবে মই ভাবোঁ যে এটা অত্যন্ত মহত্বপূৰ্ণ দিন। শিৱৰাত্ৰি বুলি ক'লে বা শিৱ পূজা বুলি ক'লে আমাৰ ভাৰতবৰ্ষৰ সকলো মানুহ, প্ৰায় 99% মানুহ বুলি ক'লেও বেয়া নহ'ব, যি মানে বহুত উৎসাহিত হৈ যায় বা বেছিভাগ আমাৰ যিখিনি পূজা পাঠ কৰা মানুহ আছে তাৰ 95% মানুহে শিৱ বাবাক বিশ্বাস কৰে। বা ক'বলৈ গ'লে আমাৰ ভাৰতবৰ্ষত আচলতে আটাইতকৈ যদি বেছি মন্দিৰ আছে শিৱ মন্দিৰেই আছে, বা ভাৰতবৰ্ষৰ বাহিৰতো আছে। মই অকল ভাৰতবৰ্ষৰ কথা কৈছোঁ, কাৰণ ইয়াত এটা শিল, এটা লিংগ আকৃতিৰ শিলেই হওক বা এজোপা গছৰ তলতে হওক, য'তেই নহওক, অলপ সৰু এখন ঠাইতে মানে এটা শিৱ মন্দিৰ আমাৰ ইয়াত মানি লোৱা হয় আৰু শিৱ বাবাৰ থান হিচাপে তাক পূজা পাতল কৰা হয়। সদায় পূজা নকৰিলেও অন্ততঃ সোমবাৰৰ দিনাখনি মানুহে সেই জেগাডোখৰত পূজা পাৰ্বণ বা বহুত কিবা নহ'লেও চাকি বন্তি জ্বলায়। গতিকে শিৱ বাবাক বিশ্বাস কৰা মানুহ আমাৰ সমাজত বহুত বেছি, আৰু বহুত বেছি সংখ্যক মানুহে শিৱ বাবাক বিশ্বাস কৰে। কিন্তু ইয়াত এতিয়া কথাটো হ'ল কি, শিৱৰাত্ৰিৰ উপলক্ষে আচলতে মই ভিডিঅ'টো বনোৱাৰ এটা উদ্দেশ্য আছে। সকলোৱে আচলতে বিচাৰে কিছুমান এনেকুৱা সৰু সুৰা ৰিমেডি, যিবিলাক ৰিমেডি নেকি ঘৰত কৰি বা কিছুমান বিশেষ দিনত কিছুমান বিশেষ ৰিমেডিয়ে বিশেষ কাম কৰে। গতিকে সেইসমূহ যদি আমি অলপ সময় উলিয়াই সেই বিশেষ দিনটোত আমি কৰি ল'ব পাৰোঁ সঠিক সময়ত, তেতিয়াহ'লে আমি জীৱনত বহুত লাভালাভ পাব পাৰোঁ। গতিকে এতিয়া আজিৰ ভিডিঅ'টো আচলতে আমাৰ শিৱৰাত্ৰি উপলক্ষে। শিৱৰাত্ৰিত আমি এনেকুৱা কি কৰিব পাৰোঁ বা পূজা বিষয়ক মই অলপ কিছু কথা ক'বলৈ ওলাইছোঁ। আপোনালোকে সকলোৱে ভিডিঅ'টো চাই থাকিব। আমি এতিয়াৰ পৰা আকৌ নিয়মিত ৰূপে তেনেকৈ ভিডিঅ' বনাবলৈ চেষ্টা কৰি থাকিম। মাজতে যিহেতু ভালেকেইদিন গেপ গৈছে। এতিয়া কিছুমান মানুহে মানে এটা সদায় কথা মুখত আমি সমাজত প্ৰচলন হৈ থকা শুনা পাওঁ যে ইমান পূজা পাঠ কৰোঁ ফল নাপাওঁ, বা কিছুমানে কয় বোলে এই বহুত কৰিছোঁ, বহুত ৰিমেডি কৰিছোঁ, বহুত কিবা কিবি কৰিছোঁ, কিন্তু একো ফল পোৱা নাই। এতিয়া কিছুমানে আকৌ কি কয়, বোলে ভগৱানক অকল যদি শুদ্ধ মনেৰে এটকা এটাও দিয়ে তেতিয়াও বোলে ভগৱানে মান্তি হয়। একো নিদি যদি এপাহ ফুল বা এডাল যদি দুবৰি বনো আগবঢ়াই দিয়ে ভগৱানে স্বীকাৰ কৰে। সেই কথাখিনিত আচলতে কিমান সত্যতা আছে, আমি কিছুমান যুক্তিৰে আমি সেই কথাখিনি আজি ফঁহিয়াবলৈ চেষ্টা কৰিম। আপোনালোকেও নিজে যুক্তিৰে ফঁহিয়াই চাব। এনেকুৱা নহয় যে মই কোৱাখিনি আপোনালোকে মানিব লাগিব, তেনেকুৱা নহয়। মই মোৰ জ্ঞানেৰে, মোৰ বুদ্ধিৰে যিমানখিনি ঢুকি পায়, যিমানটো ওপৰলৈকে মই ভাবিব পাৰিছোঁ বা মোৰ জ্ঞানেৰে যিমানখিনি ঢুকি পাইছে সেইখিনি মই আপোনালোকৰ আগত ক'বলৈ চেষ্টা কৰিম। গতিকে এটা কথা মন কৰিবলগীয়া, ভক্তিৰ দুটা ডাঙৰ ভাগ আছে। এটা হৈছে নিষ্কাম ভক্তি আৰু এটা হৈছে সকাম ভক্তি। যিটোত নেকি নিষ্কাম ভক্তিটো হৈছে কি, কোনো ইয়াত মানে ভক্তিটো কৰাৰ বা কোনোবা দেৱী দেৱতাক পূজা দিয়াৰ কোনো মানে এটা নিৰ্দিষ্ট মানে উদ্দেশ্য নাই। তেওঁলোকে কেৱল ভগৱানৰ কাৰণে ভগৱানক পুজিছে, ভগৱানৰ কাৰণেই ভগৱানক পুজিছে। মানে ভগৱানৰ আচলতে প্ৰেম পাবলৈ বা ভক্তি পাবলৈ, প্ৰীতি পাবলৈ ভগৱানক পুজিছে। সেইটো হৈ গ'ল। তাত য'ত নেকি কোনো উদ্দেশ্য নাই, য'ত নেকি কোনো মানে মনোকামনা পূৰ্ণ হোৱাৰ কোনো কথা নাই, সেইবিলাক হৈছে নিষ্কাম ভক্তি। আৰু সকাম ভক্তি হৈছে বিশেষকৈ আমি এই সংসাৰৰ যিখিনি সাংসাৰিক লোকসকলে আচলতে বেছিভাগেই এই সকাম ভক্তিটো মানে কৰে, নিষ্কামটো নকৰে। সকাম ভক্তিটোতো আকৌ দুটা ভাগ আছে। এটা হৈছে অকল ভগৱানক আদেশ দি থাকে যে মই অমুকটো বস্তু তোমাক দিম, তুমি অমুকটো কাম মোক কৰি দিয়া। অকল আদেশতে সেই ভক্তিটো চলি থাকে, মানে অকল ডিমাণ্ড কৰে আৰু ডিমাণ্ডেই কৰে, মানে ভগৱানৰ আগত ইটোৰ পিছত সিটো বস্তু মানে খুজি গৈ থাকে। সেইটো এটা। আৰু এটা হৈছে কি, একদম শুদ্ধ মনেৰে, পবিত্ৰ মনেৰে ভগৱানক ভক্তিও কৰে,
ভগৱানৰ প্ৰতি প্ৰেমো আছে, ভগৱানৰ প্ৰেমত মানে মোহিত হৈ বা ভগৱানৰ প্ৰেমত পৰি ভগৱানৰ ভক্তি কৰিবলৈও ভক্তি কৰে আৰু লগতে জীৱন পথত মানে জীৱন পথটো সুদিশে পৰিচালনা কৰিবলৈ বা পৰিচালনা হ'বলৈ বা জীৱনৰ যিখিনি সংসাৰত যিখিনি দুখ কষ্ট আছে বা বাধা বিঘিনি আছে তাৰ কাৰণে উদ্ধাৰ হ'বলৈ কিছু মানে পৰিমাণে ভগৱানৰ পৰা সহায় বিচাৰে বা পথ দেখুৱাবলৈ কয়। এনি টাইম যিমান দিন নাথাকে পথ দেখুৱাবলৈ কয় আৰু নিজৰ কাৰণে কৰ্ম কৰাৰ বাবে শক্তি বিচাৰে। গতিকে ভাগ দুটা, এটা ডাঙৰ ভাগ আমি চাবলৈ গ'লে যদি ডাঙৰ দুভাগত ভাগ কৰোঁ তেতিয়াহ'লে এটা হৈছে সকাম, এটা হৈছে নিষ্কাম ভক্তি। আৰু সকাম ভক্তিৰো দুটা ৰূপ, এটা হৈছে অকল ডিমাণ্ড দি থাকে, মানে বস্তুৰ অকল লোভ দিয়ে ভগৱানৰ পৰা আদায় কৰিবলৈ চেষ্টা কৰা হয়, বা কিছুমানকো আছে একো নিদিয়ে অকল খালি ভগৱানৰ পৰা আদায় কৰিবলৈ চেষ্টা কৰে। আৰু এটা হৈছে কি ভগৱানৰ প্ৰতি প্ৰীতি ভক্তি সকলোখিনি ৰাখে, সেৱা শুশ্ৰূষা সময়মতে নিয়াৰিকৈ কৰে আৰু লগতে ভগৱানৰ ওচৰত বিশেষ ডিমাণ্ড নিদিয়ে, কিন্তু জীৱনৰ যিখিনি সমস্যা সেইখিনি পাৰ হৈ যাবলৈ ভগৱানৰ পৰা শক্তিটো বিচাৰে। মানসিক আৰু শাৰীৰিক এই দুটা বল, বিশেষকৈ মানসিক শক্তিটো বিচাৰে। সেইসকল তেনেকুৱাও কিছুমান ভক্ত আছে আৰু সেইটোৱে বৰ্তমান ক'বলৈ গ'লে সাংসাৰিক জীৱনত সেইটোৱে হৈছে উত্তম পদ্ধতি। সেইটোৱে হৈছে সেই যিটো ভাগৰ ভিতৰত যিখিনি মানুহ কৰিব সেইসকলেই হৈছে মানে উত্তম। বৰ্তমান সময়ত সেইখিনিয়ে উত্তম, কাৰণ আমি একেবাৰে বৈৰাগীতো হ'ব নোৱাৰোঁ, আমিতো বৈৰাগ ভাৱত আমি ভক্তি কৰিব নোৱাৰোঁ সাংসাৰিক মানুহসকলে। যিহেতু আমাৰ ল'ৰা ছোৱালী আছে, আমি ধন আমাক লাগে, আমাক টকা পইচা সম্পত্তি সকলো লাগে, আমাক জীৱনত আগবাঢ়ি যাবলৈ আমাৰ ঘৰৰ এশটা সমস্যা আছে, সেইখিনি আমাৰ সমাধান কৰিব লাগে, আমাক ঘৰ লাগে, গাড়ী লাগে, বিভিন্ন বস্তু আমাক লাগে। কিছুমানক নালাগিব পাৰে কিন্তু কিছুমানক হয়তো লাগে। গতিকে এটা নহয় হাজাৰটা বস্তু আমাক লাগে। গতিকে তেনেকুৱা অৱস্থাত আচলতে এতিয়া ক'বলৈ গ'লে যিখিনি নিষ্কাম ভক্তি সেইখিনিয়ে যদি আপোনালোকে ভালকৈ ভাবি চাব দেই কথাটো, মই কিমানখিনি সত্য কিমানখিনি অসত্য আপোনালোকে নিজে জ্ঞান বুদ্ধিৰে আপোনালোকে বিশ্লেষণ কৰি চাব। যদি নিষ্কাম ভক্তিৰ যদি কোনো উদ্দেশ্য নাই, মানে কিবা পাবলৈ বা মনোকামনা পূৰ্তিৰ কাৰণে যদি ভক্তি কৰা নাই, কেৱল ভগৱানৰ ভক্তি কৰিবলৈ ভক্তি কৰিছে, কেৱল ভগৱানক আৰাধনা কৰিবলৈ বা ভগৱানৰ নামত লীন যাবলৈ ভক্তি কৰিছে, তেতিয়াহ'লে মইতো কওঁ কোনো 1 টকা বা দুবৰি বন বা ফুলৰো প্ৰয়োজন নাই। তেতিয়াহ'লে যদি দুবৰি বনডাল ছিঙি ভগৱানক অৰ্পণ নকৰেও, ফুলপাহ যদি ছিঙি ভগৱানক অৰ্পণ নকৰেও, তথাপিতো ভগৱানে আপোনালোকক আঁকোৱালি ল'ব। মই বিশেষ কিছুমান যুক্তিৰে, এইটোকে মই একেবাৰে 100% এইটোৱে বুলি কোৱা নাই, কিন্তু বিশেষ যুক্তিৰে মই কিছুমান বৰ্তমান আমাৰ সংসাৰত আমি জীয়াই থাকোঁতে যিখিনি অনুভৱ হৈছে বা যিখিনি দেখিছোঁ তাৰ পৰা মই কৈছোঁ এই কথাখিনি, বা নিজে ভাবি চালে নিজেও গম পাব। যদি আপোনাৰ কোনো ভগৱানৰ পৰা আপোনাক একো নালাগে, খালি ভগৱানক আপুনি এটাই প্ৰাৰ্থনা কৰে যে মই যাতে সদায় তোমাৰ ভক্তি কৰি থাকিব পাৰোঁ, এনেকৈয়ে যাতে মই তোমাৰ নামত লীন গৈ থাকিব পাৰোঁ, তেতিয়াহ'লে এতিয়া অহা 1 তাৰিখে শিৱৰাত্ৰি আহি আছে, তেনেকুৱাসকল সেইসকলো প্ৰায় সন্ন্যাসীৰ দৰে, প্ৰায় যোগীৰ দৰে হ'ল। গতিকে সেইসকলক দুবৰি বনৰ প্ৰয়োজন নাই। কিন্তু যিসকল আমি সাংসাৰিক ব্যক্তি, আমাক সংসাৰত আগবাঢ়ি যাবলৈ বিভিন্নটা সাধন লাগে, বিভিন্ন উপকৰণ লাগে, বহুত কিবা কিবি লাগে, আমি মানে বিভিন্নটা দিশত আমি সফল হ'বলৈ বিচাৰোঁ। সেনেকুৱাত এতিয়া কি হয়, এতিয়া ভগৱানক আমি যে ঘৰত যে এটা যে মন্দিৰ ৰাখোঁ বা ভগৱানক যে এটা স্থান দিওঁ, আমাৰ যেনেকৈ এটা স্থান আছে, আমাৰ এটা বেডৰুম আছে, আলহী বহাৰ কাৰণে এটা ড্ৰয়িং ৰুম আছে, ভগৱানৰ স্থান হিচাপে আমি এটা পূবফালে ইখান কোণত বা পূবফালে আমি এটা মন্দিৰ মানে প্ৰতিষ্ঠা কৰোঁ, সৰুৱে হওক ডাঙৰে হওক যেনেকুৱাই নহওক, কাঠৰ হওক ষ্টীলৰ হওক যিকোনো, আমি এটা স্থান দিওঁ। স্থান দিছোঁ মানে কি, তেখেতক আমি আমাতকৈ উচ্চ এটা মানে শক্তি বা আমাতকৈ বহুত ওপৰত, কিন্তু তথাপিও ঘৰৰ সদস্য হিচাপে আমি গণ্য কৰিছোঁ। যদিহে আমি ঘৰৰ সদস্য হিচাপে গণ্য কৰি তেখেতক স্থান দিছোঁ, তেতিয়াহ'লে আমাৰ দৰেই হ'ল তেওঁলোক, আমাতকৈ উচ্চ, আমাতকৈ বহুত ওপৰত থকা, কিন্তু আমাৰ দৰেই হ'ল। গতিকে এইটো যেতিয়া আমাৰ যিহেতু ঘৰখনক আমাৰ নিয়াৰিকৈ চলাবলৈ লাগে, আমাক ইনকাম লাগে, আমাক বহুত কিবা কিবি লাগে, বহুত কিবা কিবি মনসা লৈ আমি ভগৱানক সেৱা কৰিবলৈ শুশ্ৰূষা কৰিবলৈ আগবাঢ়িছোঁ, তেনেকুৱাত কিন্তু অকল দুবৰি বনে কেতিয়াও নহ'ব। সেইটো 100% সত্য কথা। কোনোবাই ইয়াত মান্তিকৰ নহ'ব পাৰে, কাৰোবাৰ মত হয়তো বেলেগ হ'ব পাৰে, বেলেগ যদি মত আছে তেতিয়াহ'লে কমেণ্টত জনাব, মোৰ ভাল লাগিব। কিন্তু যদিহে আপুনি সাংসাৰিক, যদি আপোনাৰ শুই উঠি ৰাতিপুৱা ব্ৰাছ কৰে, আপুনি গা ধুৱে, আপুনি ব্ৰেকফাষ্ট কৰে, আপুনি দুপৰীয়া আকৌ আপোনাৰ আহাৰ লাগিল, ৰাতি লাগিল, আপোনাৰ ঠাণ্ডাৰ বেলেগ কাপোৰ লাগিল, গৰমৰ বেলেগ কাপোৰ লাগিল,
বিভিন্ন হাজাৰটাতো কমে হ'ব, হাজাৰতকৈ বহুত বস্তু আমি এটা দিনতে আমি প্ৰয়োগ কৰোঁ। তেনেকুৱা অৱস্থাত আমি যিহেতু ইমানখিনি বস্তু প্ৰয়োগ কৰোঁ, আমি এনেকুৱা ভাবিলে নহ'ব নহয়, ভগৱানেতো নিজে আহি নাখায়, ভগৱানেতো নিজে আহি নিপিন্ধে, আমি তেনেকুৱা ভাবিলে নহ'ব। সেইটো ভক্তি তেনেকৈ সফল নহ'ব, কাৰণ চব বস্তু এটা ছিষ্টেমত চলে। আপুনি হস্পিটেলত এণ্ট্ৰি কৰিবলৈ হ'লেও এটা ছিষ্টেম আছে, আপুনি যিকোনো এটা অফিচত আপুনি অফিচাৰজনক লগ কৰিবলৈ কথা পাতিবলৈ এটা ছিষ্টেম আছে, আপুনি এটা চব বস্তু এটা ছিষ্টেমৰ মাজেদি আপুনি যাব লাগিব। য'তেই নহওক, সেইটো যেনেকুৱা জেগাতে নহওক, এটা ছিষ্টেম আছে। ঘৰখন ৰাতিপুৱা শুই উঠাৰ পৰা গধূলিলৈকে কেনেকৈ চলে, এটা ছিষ্টেম আছে। আমাৰ বডিটো নিজে এটা ডাঙৰ উপকৰণ, এটা ডাঙৰ ছিষ্টেম। চবতছে জটিল, একদম জটিল বুলি ক'বলৈ গ'লে আটাইতকৈ জটিল আমাৰ বডিটো, আমাৰ ছিষ্টেমটোৱে চবতছে জটিল, মানুহৰ শৰীৰটো। গতিকে সকলো যেতিয়া ছিষ্টেমত চলিছে, সেইটো এটা ছিষ্টেমত হ'ব লাগিব। গতিকে মিনিমাম যিখিনি পঞ্চোপচাৰ পদ্ধতি বুলি কয়, পঞ্চোপচাৰ পূজা পদ্ধতি, ফটো হওক, মূৰ্তি হওক, আৰু ঘৰততো মূৰ্তি নৰখাই ভাল, আৰু যদিও মূৰ্তি ৰাখে, ঘৰৰ মুৰব্বীজনৰ এই যিটো আঙুঠা বুলি কয়, যিটো বুঢ়া আঙুলি, এই যিটো বুঢ়া আঙুলি, সেইটোতকৈ ডাঙৰ হ'ব নালাগিব মূৰ্তি, যদি আপোনালোকে মূৰ্তি পূজা কৰে। আৰু যদি আপোনালোকে মূৰ্তি পূজা কৰে, তেতিয়াহ'লে দৈনিক তাত কিন্তু আপোনালোকে প্ৰসাদ অৰ্পণ কৰিব লাগিব, ভোগ লগাব লাগিব। আৰু যদিহে শিৱলিংগ ৰাখিছে, শিৱলিংগটোতো ঘৰত নৰখাই ভাল, আৰু যদিহে শিৱলিংগ ৰাখিছে, আপোনালোকে কিন্তু বুঢ়া আঙুলি, ঘৰৰ মুৰব্বীজনৰ বুঢ়া আঙুলিতকৈ শিৱলিংগটো ডাঙৰ হ'ব নোৱাৰিব। আৰু যদি ডাঙৰ হয়, ঘৰত অসুবিধা হ'ব। আৰু ঘৰত যদি আপোনালোকৰ এক্সট্ৰাকৈ ডাঙৰ এটা মন্দিৰ, সুকীয়াকৈ আপোনালোকে মন্দিৰ এনেকুৱাকৈ বনাইছে যে তাত কলহ চলহ আপোনালোকে ওপৰত লগাব পৰা ছিষ্টেম আছে, কলহত আপুনি পানী দি থ'ব, বা গাখীৰ বা পানী যিকোনো বস্তু আপুনি শিৱলিংগত টুপ টুপকৈ পৰিব পৰাকৈ যদি দি থ'ব পৰা আপোনালোকৰ ব্যৱস্থা আছে, তেতিয়াহ'লে আপোনালোকে বুঢ়া আঙুলিৰ ডাঙৰ শিৱলিংগ ল'ব পাৰে। কিন্তু যদি আপোনালোকৰ তেনেকুৱা কোনো ব্যৱস্থা নাই, আপোনালোকে যদি দৈনিকো পানী ঢালিব নোৱাৰে, দৈনিক যদি আপোনালোকে পানী ঢালিব নোৱাৰে, অন্ততঃ যদি পানীৰে যদি শিৱলিংগটোক অভিষেক কৰিব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে ঘৰত শিৱলিংগ নাৰাখিব। সেইটোৱে ক্ষতিহে কৰিব পাৰে, কাৰণ শিৱলিংগ মানে বহুত এটা তাত এনাৰ্জি থাকে, সেই এনাৰ্জিখিনিক কণ্ট্ৰল কৰাৰ কাৰণে মিনিমাম দিনটোত পানীটো জল অভিষেক হ'বই লাগিব। আৰু আপোনালোকে যদি ৰাখিছে, তেতিয়াহ'লে জল অভিষেক ডেইলি কৰক, ডেইলি পূজাৰ সময়ত আপোনালোকে জলেৰে অভিষেক কৰক। আৰু সেইবিলাক যদি গোটেইবিলাক ঝেমেলা আপোনালোকে ল'ব নোৱাৰে, তেতিয়াহ'লে আপোনালোকে শিৱলিংগ নাৰাখিব। শিৱলিংগ নাৰাখি শিৱ ফটো ৰাখক, শিৱ ফটো ৰাখক। আৰু যদি ঘৰত আপোনালোকে যদি শিৱলিংগ বহুত ইচ্ছা, আপোনালোকে বোলে শিৱলিংগ ৰাখিবই মন, তেতিয়াহ'লে আপোনালোকে সদায় জল অৰ্পণ কৰিব লাগিব, সদায় জলাভিষেক হ'ব লাগিব। আৰু স্ফটিকৰ আপোনালোকে শিৱলিংগ ৰাখিব পাৰে, কিন্তু ঘৰৰ মুৰব্বীজনৰ বুঢ়া আঙুলিতকৈ ডাঙৰ হ'ব নালাগিব শিৱলিংগটি। গতিকে সামান্য যিটো পদ্ধতি পূজাৰ, এই আমাৰ চেনেলটোত পূজাৰ পদ্ধতিৰ ভিডিঅ' দিয়া আছে, আপোনালোকে চালে চাব পাৰিব। পূজাৰ পদ্ধতি হৈছে পঞ্চোপচাৰ, মিনিমাম পঞ্চোপচাৰ পূজা পদ্ধতি। স্নান কৰাব, স্নান কৰাৰ মূৰ্তি হ'লে ডাইৰেক্ট স্নান কৰাব, আৰু যদি ফটো হয় স্নান ভাৱ ৰাখি পেলাই অকণমান দুবৰি বা এনেকুৱা সৰু চামুচ দিয়ে অলপ পানী ছটিয়াই দিব, সেইটো স্নান মানে মনত স্নান কৰাইছোঁ বুলি ভাৱ ৰাখিলেই হ'ল। তাৰপিছত স্নানৰ পিছত আহিব, আপোনালোকে তিলক লগাব লাগিব। তিলকৰ পিছত যদি কিবা পাত অৰ্পণ কৰে, পাত অৰ্পণ কৰিব, পাতৰ লগত ফুল অৰ্পণ কৰিব। ফুল অৰ্পণ কৰাৰ পিছত ধূপ দেখাব, তাৰপিছত দীপ দেখাব, তাৰপিছত হৈছে নৈবেদ্য মানে প্ৰসাদ আৰু পানী অৰ্পণ কৰি দিব। একদম সামান্য, একদম সৰল, একদম সহজ। এইটো হৈছে পঞ্চোপচাৰ পদ্ধতি। গতিকে শিৱৰাত্ৰিৰ দিনাও যদি কোনোবাই পূজা কৰিম বুলি ভাবিছে, তেতিয়াহ'লে পঞ্চোপচাৰ পদ্ধতি আপোনালোকে কৰিব পাৰে। মন্দিৰত গৈও আপোনালোকে পঞ্চোপচাৰ পদ্ধতি কৰিব পাৰে, ঘৰতো আপোনালোকে পঞ্চোপচাৰ পদ্ধতি কৰিব পাৰে। আৰু যদি আপোনালোকে মন্দিৰত যায়, শিৱলিংগক পঞ্চামৃতেৰে শিৱলিংগক অভিষেক কৰিব পাৰে। প্ৰথমতে জল দি অভিষেক কৰিব, তাৰপিছত পঞ্চামৃতৰ দ্বাৰা অভিষেক কৰিব, তাৰপিছত আকৌ বিশুদ্ধ জলেৰে আপোনালোকে অভিষেক কৰি যিখিনি আপোনালোকে নৈবেদ্য লৈ যায়, সেইখিনি আগবঢ়াই দিলে অত্যন্ত শুভ হ'ব। এতিয়া কিছুমান মানুহৰ বিশেষ সমস্যা, কিছুমানৰ শত্ৰুৰ বহুত সমস্যা আছে। গতিকে শত্ৰুৰ যদি বহুত সমস্যা আছে, গাখীৰত আপোনালোকে ক'লা তিল মিক্স কৰি পেলাই শিৱ বাবাক অভিষেক কৰাব। গাখীৰত বা পানীত, গাখীৰ যদি নোৱাৰে পানীত আপোনালোকে ক'লা তিল মিলাই পেলাই শিৱ বাবাৰ যিটো ক'লা লিংগ থাকে, ক'লা প্ৰতিষ্ঠিত লিংগ মন্দিৰত, ঘৰত নহয় মন্দিৰত প্ৰতিষ্ঠিত য'ত লিংগ থাকে, আৰু ঘৰত যদি লিংগ আছে তো মই ক'লোৱে। যদি এই সমস্যাখিনি, এতিয়া মই যিখিনি সমস্যাৰ কথা কৈছোঁ সেইখিনি যদি আপোনালোকৰ আছে, কাৰোবাৰ যদি ঘৰত লিংগ আছে, ঘৰতো আপোনালোকে সেইখিনি নিয়ম কৰিব পাৰে। গতিকে আপোনালোকে যাৰ যাৰ শত্ৰুৱে বহুত বেছি আমনি কৰিছে, সেইবিলাকে কি কৰিব, আপোনাৰ গাখীৰত ক'লা তিল মিহলাব, নহ'লে পানীত ক'লা তিল মিহলাব।
আৰু যাৰ ধনৰ অত্যন্ত সমস্যা, ধনৰ কাৰণে ঘৰখনত অত্যন্ত সমস্যা হৈ থাকে, সেই সকল লোকে আপোনালোকে কি কৰিব, কুঁহিয়াৰ ৰস যদি ঢালিব পাৰে শিৱলিংগত, কুঁহিয়াৰ ৰসৰ দ্বাৰা যদি শিৱলিংগক অভিষেক কৰাব পাৰে তেতিয়াহ'লে অত্যন্ত উত্তম। আৰু যদি কুঁহিয়াৰ ৰস সম্ভৱ নহয় তেতিয়াহ'লে মৌজোলৰ দ্বাৰা আৰু গোলাপ জল আৰু মৌজোল এই দুইটা মিক্স কৰি আপোনালোকে শিৱলিংগক আপোনালোকে অভিষেক কৰাব পাৰে। আৰু নহ'লে সেইটোও যদি সম্ভৱ নহয়, আপোনালোকে যদি খেজুৰীৰ গুড় আছে বা কুঁহিয়াৰৰ গুড় আছে, গুড় পানীত ঘুটি পেলাই সেই গুড়ৰ পানীৰেও আপোনালোকে শিৱলিংগক অভিষেক কৰিব পাৰে। সেইটো হৈছে ধনৰ কাৰণে। আৰু এটা প্ৰয়োগ আছে, সেইটো হৈছে আপোনাৰ মিঠাতেলৰ দ্বাৰা কৰে, কিন্তু মিঠাতেলৰ দ্বাৰা কিন্তু কৰাটো তথাপিও মই কৈছোঁ, কিন্তু আপোনালোকে যদি বহুত বেছি নৰিয়া নহয়, বহুত বেছি যদি কাৰোবাৰ বেমাৰ হৈ আছে বোলে বছৰ ধৰি অমুকটো বেমাৰ ভালেই নহয়, সেই তেতিয়াহে গৈ আপোনাৰ মিঠাতেলৰ দ্বাৰা আচলতে অভিষেক কৰা হয়। মিঠাতেলৰ দ্বাৰা ক'লা শিৱলিংগক অভিষেক কৰিলে বোলে বেমাৰৰ পৰা মুক্তি পাব পাৰি। কিন্তু সেইটো কৰিও আকৌ পঞ্চামৃতৰ দ্বাৰা অভিষেক কৰিব লাগিব। অকল তেলেৰে কৰিলেই নহ'ব, তেলেৰে কৰাৰ পিছত পঞ্চামৃতেৰে, তাৰপিছত শুদ্ধ জলেৰে আপোনালোকে অভিষেক কৰিব লাগিব। গতিকে মিনিমাম এই পঞ্চোপচাৰ পদ্ধতিৰে শিৱ বাবাক যদি বগা নৈবেদ্য, বগা নহ'লেও হ'ব, কিন্তু কল, বুট, মগু, নাৰিকল এইবিলাক সকলোৱে দিয়ে, নাৰিকলটোতো দিবই লাগে। তাৰপিছত বাতাচা, নকুল দানা, বিভিন্ন বগা বস্তু দিলে এনে ভাল বুলি কয়, বগা কিবা কিবি আপোনালোকে মিষ্টান্নও দিব পাৰে। গতিকে এই সামান্য পদ্ধতিৰে মই 3টা প্ৰয়োগ কৰোঁ। এটা হৈছে অত্যন্ত ৰোগ, কিন্তু বহুত ৰোগ হ'ব লাগিব, এনেকুৱা যে সেই ৰোগটো ভালেই হোৱা নাই বছৰ ধৰি, বহুত বেছি কষ্টত, অত্যন্ত কষ্টত থাকিলেহে কিন্তু সেই মিঠাতেলৰ প্ৰয়োগটো কৰিব, নহ'লে কিন্তু নকৰিব। আৰু সুদা মিঠাতেল কিন্তু ঢালি থৈ আহিলে নহ'ব। মিঠাতেলেৰে কৰাৰ পিছত আপোনালোকে কিন্তু পঞ্চামৃতৰ কৰিব লাগিব, তাৰপিছত শুদ্ধ জলেৰে কৰিব লাগিব। ধনৰ কাৰণে মই ক'লোঁ গুড়ৰ পানী, নহ'লে কুঁহিয়াৰ ৰস, নহ'লে মৌজোলত আপোনালোকে গোলাপ জল মিক্স কৰি, আৰু শত্ৰুৰ কাৰণে ক'লোঁ ক'লা তিল মিক্স কৰি গাখীৰত, নহ'লে পানীত। গতিকে এই প্ৰয়োগখিনি শিৱৰাত্ৰিৰ দিনা আপোনালোকে যদি কৰে, মই ভাবোঁ যে বহুতখিনি আপোনালোকৰ সমস্যাৰ পৰা আপোনালোকে সমাধান পাব পাৰিব। আৰু এই শিৱৰাত্ৰিত মই নিজৰ যিটো প্ৰচেছ জানো ৰুদ্ৰাক্ষ সিদ্ধ কৰা, মই নিজৰ সেই প্ৰচেছৰ দ্বাৰা মই মন্দিৰত গৈ ৰুদ্ৰাক্ষ মই এনাৰ্জাইজ কৰিম বা ৰুদ্ৰাক্ষ মই সিদ্ধ কৰিম, শোধন কৰি তাত জাগ্ৰত কৰিম। গতিকে কোনোবাই যদি তেনেকুৱা জাগ্ৰত ৰুদ্ৰাক্ষ ধাৰণ কৰিবলৈ বিচাৰে, এটা ৰুদ্ৰাক্ষেই হওক বা ৰুদ্ৰাক্ষৰ মালাই হওক, তেতিয়াহ'লে আপোনালোকে মোক কণ্টেক্ট কৰিব পাৰে। একদম সম্পূৰ্ণ যিটো শাস্ত্ৰোক্ত পদ্ধতি সেইটোৰে ৰুদ্ৰাক্ষটো এনাৰ্জাইজ কৰা হ'ব বা জাগ্ৰত কৰা হ'ব। সেই ৰুদ্ৰাক্ষ আপোনালোকে ধাৰণ কৰিলে বহুতো সুফল পাব। গতিকে যদি আপোনালোকে ধাৰণ কৰিবলৈ বিচাৰে মোক কণ্টেক্ট কৰিব। মোৰ নাম্বাৰটো মোৰ পেজত দিয়াই আছে, 8638439481। এই নাম্বাৰত মোৰ হোৱাটছআপো আছে, গতিকে আপোনালোকে পাই যাব। গতিকে মই যিখিনি বিধি কৰোঁ সেইখিনিৰ দ্বাৰা আপোনালোকে মই ভাবোঁ যে বহুত লাভৱান হ'ব পাৰিব। গতিকে ভিডিঅ'টো বহুত দীঘলীয়া হৈ গ'ল, ইমানতে ভিডিঅ'টো মই সামৰিছোঁ। ধন্যবাদ।